ভাত চাপৰি বজাই আজিৰ সভাত আমাৰ মাজত উপস্থিত গুৱাহাটী লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ শ্রীমতী কুইন উজা ডাঙৰিয়ানী পশ্চিম গুৱাহাটী সমষ্টিৰ সন্মানীয় বিধায়ক রমেন্দ্র নারায়ণ কলিতা ডাঙৰিয়া গুৱাহাটী জিলা ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি আমি অখন্তেক সময় আগতে সম্বর্ধনা জনোৱা ভাৰতীয় সেনাৰ বীর জোৱানসকল উপস্থিত আইমাতৃসকল যুবক যুবতী বন্ধু বান্ধৱীসকল আৰু মোৰ শ্ৰদ্ধাৰ সুধিবৃন্দ মোৰ মাটি মোৰ দেশ কাৰ্যসূচীৰ অন্তৰ্গত অমৃত কলহ যাত্ৰাৰ আজি এক স্মৰণীয় মুহূৰ্ত পালন কৰিছে বিগত বৰ্ষৰ 15 আগষ্ট তাৰিখে আমাৰ দেশে স্বাধীনতাৰ 75টা গৌৰৱময় বছৰ অতিক্ৰম কৰিলে লালকিল্লাত আমাৰ ৰাষ্ট্ৰীয় ধ্বজ উত্তোলন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দাসত্বৰ মানসিকতাৰ পৰা অৰ্থাৎ পৰাধীন ভাৰতৰ যি এক মানসিকতা আছিলে সেই পৰাধীন মানসিকতাৰ পৰিৱৰ্তে এখন স্বাধীন ভাৰতবৰ্ষৰ স্বপ্ন ৰচিবলৈ যি ভাৰতবৰ্ষ 2047 চনৰ ভিতৰত এক বিশ্বৰ উন্নত ৰাষ্ট্ৰত পৰিণত হ'ব তেনে এক যাত্ৰা সম্পূৰ্ণ কৰিবলৈ আমাক আহ্বান জনাইছিলে অনাগত 25টা বছৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক অমৃতকাল এই অমৃতকাল পালন কৰিবলৈ আহ্বান জনাইছিল 125 কোটি জনসাধাৰণৰ প্ৰতিটো পৰিয়ালে অকণমান অকণমান মাটি উপহাৰ দিব সেই মাটিৰে নতুন দিল্লীৰ নেশ্যনেল ৱাৰ মেমৰিয়েলৰ কাষত অমৃত উদ্যান নিৰ্মাণ হ'ব এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সংকল্প আছিল আজি কেৱল আমাৰ অসমতে নহয় যোৱা এমাহ সমগ্ৰ ভাৰতবৰ্ষতে মোৰ মাটি মোৰ দেশ এই কাৰ্যসূচীয়ে জনসাধাৰণৰ মাজত অভূতপূৰ্ব দেশপ্ৰেমৰ মানসিকতা গঢ়ি তুলিছে অসমত আমি এই কাৰ্যসূচী যোৱা 20 ছেপ্টেম্বৰৰ পৰা আৰম্ভ কৰিছিলোঁ আমি এই কাৰ্যসূচীৰ লগত 2টা দিশ সংযোজিত কৰিছিলোঁ যে গাঁৱৰ পৰা মাটি আনি পঞ্চায়তত সমবেত হ'ব আৰু পঞ্চায়তৰ পৰা 1টা কলহ ব্লকলৈকে যাব আৰু অৱশিষ্ট মাটিখিনি আমি পঞ্চায়তত ৰাখি থ'ম ভৱিষ্যতে পঞ্চায়ততো এখন বা এটা ভাল অনুষ্ঠান গঢ়ি তোলাৰ বাবে ঠিক সেইধৰণে পঞ্চায়তৰ পৰা মাটি যেতিয়া ব্লকলৈ যাব ব্লকৰ পৰা 2টা কলহ গুৱাহাটীলৈ আহিব অৱশিষ্ট মাটিখিনি আমি থৈ দিম ভৱিষ্যতে ব্লক পৰ্যায়ত আমি এটা অনুষ্ঠান নিৰ্মাণ কৰাৰ বাবে গুৱাহাটীলৈ অহা মাটি আমি 1টাকৈ কলহ প্ৰত্যেকটো ব্লক আৰু পৌৰসভাৰ পৰা অহা 1টাকৈ কলহ আমি নতুন দিল্লীলৈ 28 তাৰিখে ৰাতিপুৱা পঠিয়াই দিম আনটো কলহ আমি গহপুৰলৈ লৈ যাম য'ত নেকি স্বাধীনতা সংগ্ৰামী শ্বহীদ কনকলতা বৰুৱাৰ নামেৰে এখন সুন্দৰ বিশ্ববিদ্যালয় আমি নিৰ্মাণ কৰিম আৰু এই বিশ্ববিদ্যালয়খন নিৰ্মাণ কৰোঁতে আপোনালোকে দিয়া মাটি আমি ব্যৱহাৰ কৰিম যাতে এই বিশ্ববিদ্যালয়খন আমাৰ দেশপ্ৰেমৰ স্বাক্ষৰ সমগ্ৰ বিশ্ববিদ্যালয়খনৰ পৰিক্ৰমাৰ সময়ছোৱাত বহন কৰে 2 অক্টোবৰত আমি গাঁৱৰ পৰা আনি মাটি পঞ্চায়তত একত্ৰিত কৰিছোঁ 1টা কলহত আছোঁ আৰু আনখিনি মাটি
আমি ইয়াত সন্মান সহকারে রাখি থম রমেন্দ্র নারায়ণ কলিতা ডাঙরিয়ার লগত আলোচনা করে ধারাপুরের যিকোনো একটা রাজহুয়া কামত এই অবশিষ্ট মাটিখিনি আমি ব্যবহার করিম। কুইন বাইদেউ আর রমেন কলিতা ডাঙরিয়ায় মোক পরামর্শ দিব, আমি ধারাপুরত এই মাটিখিনিরে একটা ভাল অনুষ্ঠান আমি নির্মাণ করিম।